Namaskar, apuni saise druto sangbad moi Jayant Madhav Goswami. Dillir mukhyamantri Arvind Kejriwalok 6 dinor jimmat 10 dinor jimmat bisarisil onukhandankari sangstha ED 5 ghontiya jarar antot Rouse Avenue adalotot ED hazir korwaisil Kejriwalok 28 march loi ED jimmat thakibo Arvind Kejriwal. Dillir Hura Kelenkari Arvind Kejriwal Kingpin buli adalotot jukti dangi dhore ED odhibaktoi Hura Kelenkari korpora kenekoi dhonor obidho lenden hoise sei somporke hobikhek janiboloi Kejriwalok 10 dinor jarar proyojon ase buli ED odhibaktoi jukti dangi dhorise Adalotot hazir korar samoyot greptarar pisot prothombaroloi mukh khuli Kejriwale kole moi jailor bhitorote thaku ba bahirot mor jibon dekhor babe somarpito hukurbare kotkotia nirapotta bestonir majere Kejriwalok adalotot hazir korai ED উচ্চতম ন্যায়ালয়ৰ পৰা আবেদন প্ৰত্যাহাৰ কেজৰিৱালৰ এছচি দাখিল কৰা নিজৰ আবেদন প্ৰত্যাহাৰ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ পিছতে উচ্চতম ন্যায়ালয়ত কৰিছিল আবেদন কুৰানীতি কেলেংকাৰীত বৃহস্পতিবাৰে ইডিএ গ্ৰেপ্তাৰ কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰী গৰাকীক নিখাটো ইডিৰ জিম্মাত ৰখাৰ পিছত পুৱা ইডিৰ কাৰ্যালয়তে স্বাস্থ্য পৰীক্ষা কৰোৱা হয় অৰবিন্দ কেজৰিৱালক বৃহস্পতিবাৰে 2 ঘণ্টা জেৰা চলোৱাৰ অন্তত পুৱাৰ ভাগতো ইডিএ জেৰা চলাই দিল্লীৰ মুখ্যমন্ত্ৰী গৰাকীক নিখাটো ইডিৰ জিম্মাত ৰখা হৈছিল দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালক অৰবিন্দ কেজৰিৱালৰ সারিটা মোবাইল ফোন জব্দ কৰে ইডিএ কেজৰিৱালৰ ঘৰৰ চৌপাশে হস্তম ৰেপিড একচন ফৰ্স কেজৰিৱালৰ চহৰত জাৰি কৰা হয় 144 ধাৰা মুখ্যমন্ত্ৰী কেজৰিৱালক গ্ৰেপ্তাৰক লৈ দিল্লীৰ যুদ্ধ সদৃশ পৰিৱেশে বিৰাজ কৰে খুৰা কেলেংকাৰীৰ গোচৰত পূৰ্বে গ্ৰেপ্তাৰ হৈছিল কেজৰিৱাল চৰকাৰৰ দুজন মন্ত্ৰী বৰ্তমানে কাৰাবন্দী হৈ আছে দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়া সাংসদ সঞ্জয় সিং Arvind Kejriwal বিৰুদ্ধে আছে কেইবাটাও অভিযোগ দিল্লীৰ হুৰানীতি কেলেংকাৰীৰ প্ৰত্যক্ষভাৱে জড়িত কেজৰিৱাল যি কেলেংকাৰীত মুখ্য ভূমিকা পালন কৰিছিল মনীষ সিসোদিয়াই কেজৰিৱালে নিৰ্বাচনৰ বাবে বিচাৰিছিল 100 কোটি টকা দুৰ্নীতি বিৰোধী আন্দোলনৰ হুতা আন্না হাজাৰেৰ একালৰ সতীৰ্থ অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰক লৈ মন্তব্য দুৰ্নীতি বিৰোধী আন্দোলন কৰা নেতা আজি দুৰ্নীতিৰ গোচৰতে অভিযুক্ত হোৱাটো লজ্জাজনক বুলি প্ৰকাশ কৰে আন্না হাজাৰে জেনে কর্ম তেনে ফল এই মন্তব্য প্রাক্তন রাষ্ট্রপতি প্রণব মুখার্জী জিওরি শর্মিষ্ঠা মুখার্জী কেজরিওয়াল আর আন্না হাজারে গ্যাঙে কংগ্রেসের বিরুদ্ধে ভিত্তিহীন অভিযোগ আনিছিল বলে টুইট শর্মিষ্ঠা মুখার্জী নিজে সৃষ্টি করা পরিবেশের শিকার হল কেজরিওয়াল ইডির সমন বারে বারে প্রত্যাখ্যান করে নিজের বিপদ চপাই ললে কেজরিওয়ালে এই মন্তব্য বিজেপির প্রাক্তন কেন্দ্রীয় মন্ত্রী সুষমা স্বরাজের কন্যা তথা বিজেপি নেত্রী বাসুরী স্বরাজের অরবিন্দ কেজরিওয়ালক গ্রেপ্তারের বিরোধিতা বঙ্গের মুখ্যমন্ত্রী মমতা ব্যানার্জির ইডিএ দিল্লির মুখ্যমন্ত্রীগুলাকে গ্রেপ্তার করা কার্যক তীব্র গরিহনা বঙ্গ কন্যার বিরোধী নেতাক গ্রেপ্তারের বিরোধিতার শীঘ্রই নির্বাচন আয়োগক সাক্ষাৎ করব ইন্ডিয়া অ্যালায়েন্সের নেতায় এই মন্তব্য বঙ্গের মুখ্যমন্ত্রীগুলির কেজরিওয়ালের পরিয়ালক সাক্ষাৎ করব মমতা ব্যানার্জী রাশিয়ার রাজধানী মস্কোত আইএসআইএসর বর্বরচিত সন্ত্রাসবাদী আক্রমণ এটা মলত চলোয়া আক্রমণত নিহত 60 জন আহত 1.5 শতাধিক গুলিচালনা আর গ্রেনেড বিস্ফোরণে আক্রমণ করে ইসলামী সন্ত্রাসবাদী সংগঠনটোয়ে বিশ্ব সম্প্রদায়ের গরিহনা ইডির কার্যালয়ের হাজতত কেজরিওয়ালে কটালে দ্বিতীয়টো নিশা দিল্লির রাউজ এভিনিউ আদালতে ইডিক 6 দিনের জিম্মাত দিয়ে আবগারী নীতি কেলেঙ্কারিত অভিযুক্ত কেজরিওয়ালক 10 দিনের জিম্মাত বিচারিছিল কেন্দ্রীয় বলবৎকারী সংস্থাটোয়ে উত্তর আর পূব সিকিমত তুষারপাত পাহাড়িয়া রাজ্যখনত হওয়া দুদিন ধরে হওয়া প্রচণ্ড তুষারপাতের ফলত বন্ধ হয়ে পড়েছে বহুকেইটা রাজপথ লাচুং লোচেনকে ধরে নাথুলা পাসর রাষ্ট্রীয় ঘাইপথ বন্ধ ভিন্ন স্থানত আবদ্ধ যাত্রী দিনে নিশায় চলিছে রাজপথ মুকলির অভিযান দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের গ্রেপ্তারের বিরুদ্ধে দেশজুড়ি আপর প্রতিবাদ রাজধানী দিল্লিতে আপর প্রতিবাদের সময়তে উত্তপ্ত পরিস্থিতি প্রতিবাদী আপ নেতাকর্মীক বাধা প্রদানের চেষ্টা দিল্লি আরক্ষীর পরিস্থিতি নিয়ন্ত্রণের বাবে কেইবাগৰাকীও আপর মন্ত্রী তথা নেতাকর্মীক আটক আম আদমি পার্টির দেশজোড়া প্রতিবাদ বিজেপির বিরুদ্ধে আপে সাব্যস্ত করে প্রতিবাদ দিল্লির বিজেপি কার্যালয় ঘেরা করে আম আদমি পার্টির প্রতিবাদ আম আদমি পার্টির নেতাকর্মীয়ে ইডির বিরুদ্ধে দিল্লির আর্নাকুলামত সাব্যস্ত করিলে প্রতিবাদ মহালিটু কেজরিওয়ালক গ্রেপ্তারের বিরুদ্ধে উত্তাল প্রতিবাদ আম আদমি পার্টির আরক্ষীর বেরিকেডত উঠি আপ নেতাকর্মী সাব্যস্ত করিলে প্রতিবাদ প্রতিবাদী আপ নেতাকর্মীক বাধা প্রদানের চেষ্টা আরক্ষীর প্রতিবাদকারীলৈ আরক্ষীয়ে নিক্ষেপ করিলে পানি হিলৈ অরবিন্দ কেজরিওয়ালক গ্রেপ্তারের পাছতে দিল্লি বিধানসভার অধিবেশন বাতিল 22 মার্চের পর অনুষ্ঠিত হওয়ার কথা আছিল বিধানসভার অধিবেশন 27 মার্চলৈ পিছুয়াই দিয়া হয়েছে অধিবেশনের কাম কাজ
Arvind Kejriwalক গ্রেপ্তারৰ বিৰুদ্ধে গুৱাহাটীত আম আদমি পাৰ্টিৰ উত্তাল প্ৰতিবাদ মহানগৰী গণেশগুৰিত আম আদমি পাৰ্টিয়ে সাব্যস্ত কৰে প্ৰতিবাদ প্ৰতিবাদকাৰীক বাধা প্ৰদান কৰে আৰক্ষীয়ে Arvind Kejriwalক বিনা শর্তে মুক্তি দিয়াৰ দাবীত নুনমাটিস্থিত মটঘৰিয়াত ৰাইজৰ দলৰ প্ৰতিবাদ ৰাইজৰ দলৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদকাৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰে তদন্তকাৰী সংস্থাসমূহক বিজেপিয়ে ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰাৰ অভিযোগ ৰাইজৰ দলৰ বিনা শর্তে Arvind Kejriwalক মুক্তিৰ ডিব্ৰুগড়ৰ বিজেপি কাৰ্যালয়ৰ সন্মুখতো আম আদমি পাৰ্টিৰ উত্তাল প্ৰতিবাদ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে ৰাজ্যিক নেতৃত্বই প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদত আপ নেতা ৰাজেশ শৰ্মা ৰাহুল পানৱাৰ ভৱেন চৌধুৰী আৰু ডিব্ৰুগড় সমষ্টিৰ আপ প্ৰাৰ্থী মনোজ ধানুৱাৰে অংশগ্ৰহণ কৰে Arvind Kejriwalক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে শিৱসাগৰত ৰাইজৰ দলৰ উত্তাল প্ৰতিবাদ শিৱসাগৰত দলমুখ চাৰিআলিত প্ৰতিবাদ ৰাইজৰ দলৰ কেজৰিৱালক মুক্তি নিদিয়ালৈকে ৰাইজৰ দলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি যোৱাৰ হুংকাৰ মঙলদৈটো আম আদমি পাৰ্টিৰ উত্তাল প্ৰতিবাদ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ বিৰুদ্ধে দৰং জিলা আপৰ কৰ্মকৰ্তাসকলে ৰাজপথলৈ ওলাই আহি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে আৰক্ষীয়ে প্ৰতিবাদক বাধা দিয়াৰ চেষ্টা কৰা পৰিলক্ষিত হয় আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত তৰ্কযুদ্ধ দেখিবলৈ পোৱা হ'ল কেজৰিৱালক গ্ৰেপ্তাৰৰ সন্দৰ্ভত আপ অসমৰ সভাপতি ভৱেন চৌধুৰীৰ প্ৰতিক্ৰিয়া কেজৰিৱালক গ্ৰেপ্তাৰৰ পাছতে সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰত্যেকৰ ঘৰতে এগৰাকী অৰবিন্দ কেজৰিৱালৰ জন্ম হৈছে আৰু সেই অৰবিন্দ কেজৰিৱালে শেষত দেশৰ বাঘজৰি হাতত ল'ব বুলি মন্তব্য কৰে অসম আপৰ সভাপতিগৰাকীয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰক লৈ ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈৰ প্ৰতিক্ৰিয়া অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ গণতন্ত্ৰৰ বাবে অশুভ বাৰ্তা 21 মাৰ্চৰ দিনটো গণতন্ত্ৰৰ বাবে কোলা দিন বুলি উল্লেখ কৰি অখিল গগৈ বিনা শর্তে কেজৰিৱালক মুক্তিৰ দাবী কৰে ৰাজ্য দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ ইডিয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ পিছতে অসম আপৰ তীব্ৰ প্ৰতিক্ৰিয়া বিজেপিৰ তীব্ৰ সমালোচনা আম আদমি পাৰ্টিৰ কেজৰিৱালক ইডিয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতে শোণিতপুৰ লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী তথা ঋষিৰাজ কৰ্ণিনয় প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সমালোচনাৰে থকা সৰকা কৰে বিজেপিক লোকসভা নিৰ্বাচনক লৈ তৎপৰ প্ৰতিটো দলৰ প্ৰাৰ্থী সমষ্টিয়ে সমষ্টিয়ে জোৰদাৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত প্ৰতিগৰাকী প্ৰাৰ্থী গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিও হস্তম নিৰ্বাচনক লৈ প্ৰান্তে প্ৰান্তে অংশগ্ৰহণ কৰিছে নিৰ্বাচনী প্ৰচাৰ সভাত বৰপেটাত দ্বীপ বায়নৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰক লৈ চলি থকা সকলো জল্পনা কল্পনাৰ অৱসান দ্বীপ বায়নৰ প্ৰাৰ্থিত্বত মোহৰ লগালে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে হাইকমাণ্ডে দ্বীপ বায়নক প্ৰাৰ্থিত্ব দিয়াৰ কথা উল্লেখ কৰে জাকিৰ হুছেইন চিকদাৰে নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে তিনি নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ 77গৰাকী বুদ্ধিজীৱীয়ে তেওঁৰ পক্ষত মাত দিয়া বিষয়টোত আনন্দ প্ৰকাশ কৰিছে মনোৰঞ্জন তালুকদাৰে এয়া তেওঁৰ বাবে গৌৰৱৰ বিষয় বুলি উল্লেখ কৰে বৰপেটাৰ আগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীক তীব্ৰ কটাক্ষ মনোৰঞ্জন তালুকদাৰৰ বিধানসভাৰ কোনো আলোচনাতে দেখা পোৱা নাযায় ফণীভূষণ চৌধুৰীক তেওঁ যদিহে সুভাষৰ দোকানতে আহে তেন্তে লোকসভাত যোৱাৰ কোনো প্ৰয়োজন নাই বুলি তীব্ৰ কটাক্ষ তালুকদাৰক ডিব্ৰুগড়ৰ অগপ কাৰ্যালয়ত সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ দলীয় বৈঠক সভাপতি সম্পাদক বিষয়ববীয়া মণ্ডলৰ বিষয়ববীয়াৰে নিৰ্বাচন সন্দৰ্ভত বৈঠক যুদ্ধকালীন প্ৰস্তুতিৰে ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক জয়ী কৰাৰ তৎপৰতা মিত্ৰদল অগপৰ গৌৰৱ গগৈক বাদ দি মুখ্যমন্ত্ৰীৰ পকেটত সকলো কংগ্ৰেছী এই অভিযোগ এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ ইফালে মন্ত্ৰী পীযুষ হাজৰিকাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ বিধায়ক কৰিমুদ্দিনৰ বিজেপিক ভোট দিবলৈ সংখ্যালঘু লোকক ভয় ভাবুকি প্ৰদানৰ অভিযোগ পীযুষৰ বিৰুদ্ধে নগাঁও লোকসভা সমষ্টিক লৈ যথেষ্ট আশাবাদী বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰা জাগীৰোডৰ বহুমুখী প্ৰেক্ষাগৃহত এক দলীয় সভাত উপস্থিত থাকি এই কথা প্ৰকাশ কৰে সুৰেশ বৰাই এই দলীয় সভাত উপস্থিত থাকে মন্ত্ৰী পীযুষ হাজৰিকাও আনহাতে নগাঁও লোকসভা সমষ্টিত কংগ্ৰেছে যথেষ্ট ভোটৰ ব্যৱধানত জয়লাভ কৰিব বুলি ৰকিবুল হুছেইনে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বিজেপি প্ৰাৰ্থীগৰাকীয়ে ৰকিবুল হুছেইনৰ এইবাৰৰ সমীক্ষা বিফল হ'ব বুলি কটাক্ষ সুৰেশ বৰাৰ কংগ্ৰেছৰ লবিকেন্দ্ৰিক ৰাজনীতিৰ বিৰুদ্ধে সৰব সাংসদ অজিত ভূঞা নগাঁৱত প্ৰদ্যুৎ বৰদলৈ সহযোগ কৰিবলৈ কংগ্ৰেছৰ বিধায়কসকলক আহ্বান এনে লবিকেন্দ্ৰিক ৰাজনীতিয়ে বিজেপিৰ হাত শক্তিশালী কৰিব কংগ্ৰেছৰ ঊৰ্ধতম মহলক ইয়াৰ তদন্ত কৰিবলৈ আহ্বান ভূঞাৰ
নির্বাচনের প্রাক মুহূর্তত গুয়াহাটি মহানগরীত ফ্লাইং স্কোয়াড গঠন। গুয়াহাটি সমষ্টির পাঁচ বিধানসভা সমষ্টিত 30টা ফ্লাইং স্কোয়াড গঠন। প্রতিটো বিধানসভা সমষ্টিত থাকিব তিনিটাক ভিডিও সার্ভিলেন্স টিম। মহানগরের তিনিখন আরক্ষী জেলাত গঠন করা হয়েছে ফ্লাইং স্কোয়াড। লোকসভা নির্বাচনের পশ্চিম, পূব আর সেন্ট্রেল আরক্ষী জেলাত সাজু ফ্লাইং স্কোয়াড। প্রতিখন আরক্ষী জেলার ডিসিপির নিরীক্ষণত থাকিব ফ্লাইং স্কোয়াড। মুঠ 15টা এসএসটির দল, দণ্ডাধীশর স্কোয়াডত থাকিব আরক্ষীর লোক, ফ্লাইং স্কোয়াডত থাকিব আবকারী আরক্ষীর দল, ভিডিওগ্রাফার। নির্বাচনের প্রাক্ষণত গুয়াহাটীত এতিয়ারে পৰা ধারাবাহিকভাবে চলিব অভিযান। নির্বাচন আয়োগের নির্দেশত গঠিত দলে মহানগরীত চলাব অবৈধ টকা খুড়া মারণাস্ত্রর বিরুদ্ধে অভিযান। অসমৰ মুসলমান সকলে বিজেপিক ভোট নিদিলেও বিজেপি জিকিব, এইবার আমার সরকার হবই, এই দাবি মরিগঞা বিধায়ক রমাকান্ত দেউরীর। সংখ্যালঘু মহিলাসকলক পদুম ফুলৰ চিহ্নত ভোট দিবলৈ মরিগাঁও সমষ্টির বিধায়ক রমাকান্ত দেউরীর আহ্বান। পদুম ফুলত ভোটটো দিলে শান্তিরে থাকিবি, নহলে দৌড়ি ফুরব লাগিব বলেও সংখ্যালঘু মহিলাসকলক ভাষণ প্রসঙ্গত উল্লেখ করিলে বিধায়ক রমাকান্ত দেউরীয়ে। নগাঁওর পাঘালি পঞ্চায়েতত অনুষ্ঠিত বিজেপির এখন নির্বাচনী প্রচার সভাত এক প্রকার সংখ্যালঘু ভোটারক সকিয়নি দিলে মরিগাঁওর বিধায়কগৰাকীয়ে। শিবসাগরত তপন কুমার গগৈর হয়ে বিজেপি মহিলা মর্চার নির্বাচনী প্রচার। শিবসাগর সমষ্টির রাইজর ঘরে ঘরে গৈ নির্বাচনী প্রচার চলালে বিজেপি মহিলা মর্চার সদস্য আর নেত্রীসকলে। তেজপুরত মনোনয়ন পত্র দাখিল। শোণিতপুর লোকসভা সমষ্টির কংগ্রেস দলের প্রার্থী প্রেম লাল গঞ্জর। বিশ্বনাথ চারিআলির রাজীব ভবনের কংগ্রেস কর্মীসকলক লগত লৈ তেজপুরত উপস্থিত প্রেম লাল গঞ্জু। তেজপুরের জয়মতী পথারত একত্রিত হয়ে রেলি করে উপস্থিত হয় শোণিতপুরের উপায়ুক্তর কার্যালয়ত। লোকসভা নির্বাচনের পূর্বে কংগ্রেসত অব্যাহত খহনিয়া। কংগ্রেস ত্যাগ করে বিজেপিলে পাহাড়ের দুই প্রাক্তন বিধায়ক ল্যাংডং ইংটি আর সমরজিৎ হাফলংবার। গেরুয়া বসন পিন্ধিলে প্রাক্তন সাংসদ দ্বিজেন শর্মায়। বিজেপিত যোগদান করিলে আন বহু সংখ্যক নেতা কর্মী। চূড়ান্ত হওয়া নাই লক্ষিমপুরের কংগ্রেস প্রার্থীর নাম। এআইসিসির তৃতীয়খন প্রার্থীর তালিকাটো নোলাল লক্ষিমপুরের প্রার্থীর নাম। শোণিতপুরের কংগ্রেস প্রার্থী প্রেমলাল গঞ্জুয়ে ধোলাই ডগরে দাখিল করিলে মনোনয়ন পত্র। ধুবুরীত জাভেদ ইসলামের নির্বাচনী প্রচার। নির্বাচনী প্রচার চলায় বদরুদ্দিন আজমলক তীব্র সমালোচনা। অগপর প্রার্থী জাভেদ ইসলামের আজমলক কটাক্ষ করে অগপর প্রার্থীজনে কয় আজমলের প্রতি মোহ ভাঙিছে ধুবুরীর রাইজর। বাজপেয়ী ভবনত বিশাল যোগদান কার্যসূচী। মুখ্যমন্ত্রীর উপস্থিতিত বিজেপিত যোগ দিলে দুজন প্রাক্তন বিধায়ক, এজন সাংসদ, লগতে কংগ্রেস আর এআইডিএফর কেইবাগৰাকীও নেতায়। দক্ষিণ অভয়াপুরী সমষ্টির এআইডিএফর প্রাক্তন বিধায়ক অনন্ত মালুয়ে যোগ দিলে বিজেপিত। নগাঁও লোকসভা সমষ্টিত কংগ্রেসত মুখ্যম আঘাত। চাবুকধরা জিলা পরিষদের প্রাক্তন সদস্যা মনীষা বরদলৈ সহ শতাধিক কংগ্রেসী নেতা কর্মী বিজেপিত যোগদান। পাঘালি পঞ্চায়েতত অনুষ্ঠিত বিজেপি নির্বাচনী প্রচার সভাত অনুষ্ঠিত হয় যোগদান পর্ব। লোকসভা নির্বাচনের পূর্বে কংগ্রেসত অব্যাহত খহনিয়ার জোয়ার। এইবার কংগ্রেস দল ত্যাগ করলে প্রাক্তন বিধায়ক সমরজিৎ হাফলংবারে। সভাপতি ভূপেন বরালে পত্র প্রেরণ করে প্রাথমিক সদস্য পদ ত্যাগর হাফলংবারর। নির্বাচনের প্রাক মুহূর্তত হাফলংবারর পদত্যাগে ক্ষতি করব কংগ্রেস দলের। শোণিতপুরের কংগ্রেস প্রার্থী প্রেমলাল গঞ্জুর মনোনয়ন পত্র দাখিল। শুকুরবারে তেজপুরের ঐতিহাসিক জয়মতী পথারের কেবা সহস্রাধিক সমর্থকক লগত লৈ কংগ্রেস প্রার্থীগৰাকীয়ে শোণিতপুর জেলা আয়ুক্তর কার্যালয়ত দাখিল করিলে মনোনয়ন পত্র। অসমৰ 14 আসনেই লাভ করব বিজেপির মিত্রজোঁটে। ধেমাজিত এই ঘোষণা অগপর সভাপতি অতুল বরার। আনকি ধুবুরীতো অগপর প্রার্থী জাভেদ ইসলাম জয়ী হব বলে ঘোষণা অতুল বরার। বরপেটাত অগপর প্রার্থী ফণীভূষণ চৌধুরী জিকিব বলে নিশ্চিত অতুল বরা। কোকরাঝারতো ইউপিপিএল প্রার্থী জয়ী হব বলে ঘোষণা অগপ সভাপতির। ধেমাজি জেলা অগপ কার্যালয়ের সভাত কার্যকরী সভাপতি কেশব মহন্তকে ধরে বহুকেজন শীর্ষ নেতার উপস্থিতিত শাসকীয় মিত্রজোঁটর প্রতিগী প্রার্থীর জয়গান গালে তুল বরাই। শুকুরবারে টিংখাঙত কেবিনেট মন্ত্রী বিমল বরাই মুক্তি করে ভারতীয় জনতা পার্টির নির্বাচনী কার্যালয়। এইবার নির্বাচন কেবল কংগ্রেস দলের বিরুদ্ধে, ভারতীয় জনতা পার্টির যুঁজ বলে মন্তব্য মন্ত্রী বিমল বরার। এক নম্বর কোকরাঝার লোকসভা সমষ্টিটো এআইইউডিএফর সমর্থিত তথা ইউপিপিএল, পুনর জানাইছো, এনডিএর সমর্থিত তথা ইউপিপিএল দলের দ্বারা প্রক্ষেপিত প্রার্থী জয়ন্ত বসুমতারিয়ে আরম্ভ করেছে নির্বাচনী প্রচার। কোকরাঝার লোকসভা সমষ্টির অন্তর্গত বাক্সা বিধানসভা সমষ্টির কেইবাটাও স্থানত প্রার্থীগৰাকীয়ে প্রচার চলায় ট্রেক্টরের ছবিত ভোট দিবলৈ আহ্বান জানায়।
গণসুরক্ষা পার্টি আর দশজন প্রার্থীর নাম ঘোষণা অসমৰ লগতে অরুণাচল উত্তর প্রদেশত দিছে প্রার্থিত্ব ইয়ার পূর্বে ছজন প্রার্থীর নাম ঘোষণা করেছিল গণসুরক্ষা পার্টিয়ে এই কথা ঘোষণা দলটির মুরব্বী তথা সাংসদ নবশরণিয়ার হীরেন গোহাই আর অজিত ভূঁইয়া মোর বাবে যদি ফোন করেছে তেন্তে সেয়া মোর আশীর্বাদ দ্বিজেন শর্মা কাউন্টার দি এই মন্তব্য গুয়াহাটির কংগ্রেসের প্রার্থী মীরা বরঠাকুরত ডক্টর হীরেন গোহাই আর অজিত ভূঁইয়ার পরামর্শত মীরা বরঠাকুরে টিকট পাব অভিযোগ আনিছিল কংগ্রেসের টিকট বঞ্চিত দ্বিজেন শর্মায় খং ক্ষোভ আঁতরাই তিনিচুকীয়া জেলা কংগ্রেস ভবনত লুৰিণজ্যোতি গগৈর কাষত ঠিয় হল প্রাক্তন কংগ্রেসী বিধায়ক রাজু সাহু আর দুর্গা ভূমিজ ডিব্রুগড় সমষ্টির বিরোধী ঐক্য প্রার্থীগুলি সাংসদ হিসাবে জিকাই পঠিয়াবলে সকলকে একত্রিত হওয়ার আহ্বান প্রাক্তন সাংসদ পবন সিং খাটোয়ারর অসম জাতীয় পরিষদৰ পৰা পদত্যাগ কৰি বৰপেটাত দলু আহমেদে চলাইছে নিৰ্বাচনী প্ৰচাৰ শুকুৰবাৰে বৰপেটাত উপস্থিত হৈ বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী দলু আহমেদে ভোটাৰ ৰাইজক জাহাজৰ চিনত ভোট দিবলৈ আহ্বান জনায় এছিয়া সুকন্যা বৰাৰ নতুন বিপদ এইবাৰ ইডিয়ে সুকন্যা বৰাৰ বিৰুদ্ধে ৰুজু কৰিব গোচৰ আয় বহিৰ্ভূত সম্পত্তিৰ বিৰুদ্ধে ৰুজু হ'ব গোচৰ চি এম ভিজিলেন্সে দাখিল কৰিছে অভিযোগনামা বঙাইগাঁৱৰ লেংটিচিঙাত 2.5 কোটি টকাৰ বিত্তীয় অনিয়ম ষ্টেট বেংক অৱ ইণ্ডিয়াৰ চি এছ পিৰ পৰিচালকে ধন লুটাৰ অভিযোগ গ্ৰাহকৰ চি এছ পিৰ পৰিচালক হানিফ আলীয়ে গ্ৰাহকৰ ধন আত্মসাত কৰাৰ অভিযোগ নিলম্বিত এ পি এছ সুকন্যা বৰাৰ নতুন বিপদ এইবাৰ ইডিয়ে সুকন্যা বৰাৰ বিৰুদ্ধে ৰুজু কৰিব গোচৰ আয় বহিৰ্ভূত সম্পত্তিৰ বিৰুদ্ধে ইডিয়ে ৰুজু কৰিব গোচৰ ইতিমধ্যে চি এম ভিজিলেন্সে দাখিল কৰিছে অভিযোগনামা বিশেষ আদালতৰ পৰা অভিযোগনামা বিচাৰি ইডিৰ আবেদন আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত অভিযুক্ত সুকন্যা বৰা অসমত আই এছ আই এছৰ ভয়ংকৰ নেটৱৰ্কৰ তথ্য পোহৰলৈ অসমৰ বহু শিক্ষিত যুৱকক টাৰ্গেট কৰিছিল আই এছ আই এছে আই এছ আই এছৰ প্ৰতি দুৰ্বলতা থকা যুৱকক অন্তৰ্ভুক্ত কৰিবলৈ এটা মিছন লৈ অসমলৈ আহিছিল অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা হৰিশ ফাৰুকী আৰু অনুৰাগ সিং অসম তথা উত্তৰ পূৰ্বাঞ্চলত আই এছ আই এছৰ শক্তি বৃদ্ধিৰ বাবে দায়িত্ব লাভ কৰিছিল হৰিশ আৰু অনুৰাগে যি দায়িত্ব কাৰ্যকৰী কৰিবলৈ আহি এছ টি এফৰ হাতত গ্ৰেপ্তাৰ হ'ল 2 সন্ত্ৰাসবাদী কিন্তু ধুবুৰী সীমান্তত কোনে সহায় কৰিছিল 2 সন্ত্ৰাসবাদীক তাক লৈ ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা আৰু অসম আৰক্ষীয়ে সমানে তদন্ত কৰি আছে 2 সন্ত্ৰাসবাদীৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ থকা ৰাজ্যসমূহৰ নিৰাপত্তা সংস্থা আৰু আৰক্ষীয়ে জিম্মাত ল'ব 2 সন্ত্ৰাসবাদীক মহাৰাষ্ট্ৰ দিল্লী উত্তৰ প্ৰদেশত 2 আই এছ আই এছ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ আলিগড় মুছলিম বিশ্ববিদ্যালয়তে সংঘবদ্ধ হয় আই এছ আই এছৰ প্ৰতি আকৰ্ষিত বহু উচ্চ শিক্ষিত যুৱক অক্টোবৰত এন আই এ গ্ৰেপ্তাৰ কৰিছিল শ্বাহনৱাজ নামৰ এটা দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক নৱেম্বৰত পুনেৰ এ টি এছে গ্ৰেপ্তাৰ কৰিছিল ৱাজিহুদ্দিন নামৰ আন এটা সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ হোৱা প্ৰত্যেকটো সন্ত্ৰাসবাদী আছিল আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছ'চিয়েল মিডিয়াত পত্নীৰ গোপন ফটো ভাইৰেল উদণ্ড স্বামীৰ স্বামীয়ে টকাৰ বিনিময়ত পত্নীৰ ফটো অন্য যুৱকলৈ প্ৰেৰণৰ অভিযোগ পত্নীৰ ফেচবুক ইনষ্টাগ্ৰামত সকলোতে ফটো ভাইৰেল কৰাৰ অভিযোগত অভিযুক্ত শিৱসাগৰৰ যুৱক ৰিকু আলী স্বামীৰ বিৰুদ্ধে শাৰীৰিক আৰু মানসিক নিৰ্যাতনৰ অভিযোগ মহিলাগৰাকীক মহানগৰীৰ যুৱতীগৰাকীক প্ৰথমে প্ৰেম তাৰপিছত বিয়া কৰা যুৱকজনে প্ৰায় 15 লাখ টকা আত্মসাত কৰাৰ অভিযোগ অভিযুক্ত ৰিকু আলীৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ দাখিল ভুক্তভোগী পত্নী বৰ্তমান পলাতক অৱস্থাত অভিযুক্ত ৰিকু আলী খান মণিপুৰত পুনৰ কংগ্ৰেছ প্ৰাৰ্থীৰ জনসভাত দুৰ্বৃত্তৰ গুলীচালনা প্ৰাক্তন বিধায়ক আলফ্ৰেড কান্নাগাম আৰ্থুৰৰ সভাত গুলীচালনা মণিপুৰৰ আওতাৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী আৰ্থুৰ ধুবুৰীৰ পানবাৰীত যাত্ৰীবাহী বাছত অঘটন ধুবুৰী অভিমুখী ৰাহুল নামৰ বাছখনত গুলীচালনা গুলীবিদ্ধ বাছখনৰ এজন যাত্ৰী বাছখনে পানবাৰীত উপস্থিত হোৱাৰ লগে লগে হঠাৎ সন্দেহজনক বন্দুকৰ গুলী আহি বাছৰ গ্লাছ ভাঙি আহত হয় যাত্ৰীগৰাকী ঘটনাস্থলীত কোকৰাঝাৰ আৰু ধুবুৰী আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত মহানগৰীৰ লাজগেটত অচিনাক্ত মৃতদেহ উদ্ধাৰ এটা পৰিত্যক্ত গৃহত উদ্ধাৰ হয় মৃতদেহটো দিছপুৰ আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় ৰহাৰ মণিপুৰ টোপত এগৰাকী অচিনাক্ত কিশোৰীৰ মৃতদেহ উদ্ধাৰ মণিপুৰ টোপৰ এখন তামোল বাগানত উদ্ধাৰ মৃতদেহ বিগত 3-4 দিন ধৰি মৃতদেহটো পৰি থকাৰ সন্দেহ আৰক্ষীৰ বৰ্তমানলৈ জানিব পৰা হোৱা নাই মৃত্যুৰ কাৰণ কলিয়াবৰৰ বান্দৰডুবিত এখন মালবাহী ট্ৰাক হাইজেক কৰি চালকক হত্যা মেঘালয়ৰ পৰা চামগুৰিলৈ গৈ থকা চিমেণ্ট পৰিবাহী ট্ৰাকখনৰ বাকচত উদ্ধাৰ চালকৰ মৃতদেহ ট্ৰাকখন হাইজেক কৰা অভিযুক্ত ৰাজু নাথক আটক
মৰিয়নীত জব্দ বৃহৎ পৰিমাণৰ নগদ ধন ফ্লাইং স্কোৱাডে মৰিয়নীত এনএছটি তিনিআলিত এখন ইকো বাহনৰ পৰা দুজন লোকসহ 27 লাখ টকা জব্দ কৰে নিৰ্বাচনলৈ মাজত মাথো কিছুদিন বাকী থকা অৱস্থাত নিৰ্বাচনী বিধি উলংঘা কৰি নাগালেণ্ডৰ পৰা মৰিয়নীলৈ সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ ধনখিনি জাগিৰোড ৰেল ষ্টেচনত 1 কোটি টকাৰ হেৰোইন সহ 3টা সৰবৰাহকাৰীক আটক ধৃত মুদাশ্বিৰ আলী আলিউল্লাহ আৰু আতাবুৰ ৰহমান ৰেলযোগে হেৰোইনখিনি জাগিৰোডৰ পৰা কেৰেলালৈ সৰবৰাহৰ চেষ্টা চলাইছিল এখন এল্টো বাহনেৰে জাগিৰোড ৰেল ষ্টেচনলৈ আনিছিল হেৰোইনখিনি বোকাজানক খটখটিত হেৰোইন সহ আৰক্ষীৰ জালত এটা ড্ৰাগছ সৰবৰাহকাৰী এখন বিলাসী বাহনৰ পৰা 26টা প্লাষ্টিকৰ চাবোনৰ বাকচত উদ্ধাৰ 294.64 গ্ৰাম হেৰোইন আৰক্ষীৰ জালত ডিমাপুৰ নিউলেণ্ডৰ ঘুকাভি চিচি নামৰ এটা সৰবৰাহকাৰী জব্দকৃত হেৰোইনখিনিৰ বজাৰ মূল্য 60 লাখ টকা হাজোত এইবাৰ মহিলা চুৰণী দলৰ সন্ত্ৰাস হাজোৰ পাখামেলাস্থিত পাঠক চিল্কালৈ নামৰ এখন কাপোৰৰ দোকানত এদল মহিলা চুৰণীয়ে চুৰি কৰিলে কেইবা হাজাৰ মূল্যৰ পাটৰ কাপোৰ চিচি কেমেৰাত বন্দী হল চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য হুজাই মুৰাধাৰৰ দেৱস্থানত বন বিভাগৰ অভিযান দবকাৰ যমুনা ভেলী ৰেঞ্জৰ বনকৰ্মীৰ অভিযানত জব্দ কৰা হৈছে দুখনকৈ জি এছ বি ভৰ্তিৰ ডাম্পাৰ জব্দ কৰা ডাম্পাৰ দুখনত চালানবিহীনভাৱে বন সম্পদসমূহ সৰবৰাহ কৰা হৈছে মহানগৰীৰ বিৰুবাৰীৰ পৰা সন্ধানহীন এজন কিশোৰ অমৰজ্যোতি পথৰ ভাড়াঘৰৰ পৰা নিখোজ পংকজ কুমাৰ শৰ্মা নামৰ কিশোৰজন 16 মাৰ্চৰ পৰা সন্ধানহীন হৈ আছে পংকজ কুমাৰ শৰ্মা নিৰুদ্দেশ সন্দৰ্ভত ভঙাগড় থানাত এজাহাৰ দাখিল পৰিয়ালৰ এজন অস্ত্ৰধাৰী যুৱকৰ দুগৰাকী মহিলাই সোধালে উত্তম মধ্যম দিন দুপৰতে ঘৰত লুটপাত চলাবলৈ হাতত মাৰণাস্ত্ৰ লৈ অহা দুৰ্বৃত্তক দুগৰাকী মহিলাই বেয়াকৈ প্ৰহাৰ কৰি খেদি পঠিওৱা দৃশ্য বন্দী হল চি চি কেমেৰাত এই ঘটনা হায়দৰাবাদৰ বেগমপেটৰ পাইগাহ কলনীত সংঘটিত হৈছে ভূমাফিয়াৰ বিৰুদ্ধে মহানগৰ আৰক্ষীয়ে চলালে অভিযান গড়চুক আৰক্ষীৰ অভিযানত 12 লোকক গ্ৰেপ্তাৰ বৃহস্পতিবাৰে নিশা পামহিৰ পৰা গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে 12 মাটিৰ দালালক মাটিৰ গৰাকী সুৰেশ গোৱেলৰ এজাহাৰৰ ভিত্তিত গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দালালকেইটাক বৰপেটা ৰোডত অবৈধ লটাৰীৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান আৰক্ষীয়ে হাতে লোটে ধৰিলে 2 অভিযুক্তক বৰপেটা ৰোডৰ চন্দনপুৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বিশ্বজিৎ দে আৰু সোণাৰাম দৈমাৰীক 2 অভিযুক্তক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে জব্দ কৰিছে মোবাইলৰ লগতে বহু আপত্তিজনক সামগ্ৰী জোনাইৰ অসম অৰুণাচল সীমান্ত আবৰলেকু গাঁৱৰ একেটা পৰিয়ালৰ 4জনকৈ লোক নিৰুদ্দেশ 9 দিন ধৰি নিৰুদ্দেশ হৈ আছে লোককেইজন 14 মাৰ্চত বেংকলৈ যোৱাৰ পিছৰে পৰা নিৰুদ্দেশ ভুক্তভোগী পৰিয়ালটোৱে ঘটনা সন্দৰ্ভত অৰুণাচলৰ ৰুকচিন থানাত দাখিল কৰিছে এজাহাৰ মঙলদৈ চহৰৰ মাজমজিয়াত থকা এখন কাপোৰৰ দোকানত চুৰিকাণ্ড 3গৰাকী মহিলাই দোকানখনত কাপোৰ কিনাৰ চলেৰে এই চুৰিকাণ্ড সংঘটিত কৰে চি চি কেমেৰাত ধৰা পৰিল চুৰিকাণ্ডৰ দৃশ্য পাছত এই চুৰিকাণ্ডত জড়িত 1গৰাকী মহিলাক আটক কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে চামগুৰিত সন্ত্ৰাস চলাইছে এখন বগা ৰঙৰ বাহনে গৃহস্থৰ চোতালৰ পৰাই বাহনখনত গৰু ছাগলী লৈ উধা হোৱাৰ অভিযোগ চামগুৰি ৰাইজৰ শেহতীয়াকৈ এই বাহনখনত গৰু ছাগলী চুৰি কৰি নিয়াৰ দৃশ্য বন্দী হৈছে চি চি কেমেৰাত যাক লৈ সন্ত্ৰাসিত হৈ পৰিছে চামগুৰিবাসী শিক্ষাবিদ সাহিত্যিক খগেন ডেকাৰ বিয়োগ বাৰ্ধক্যজনিত কাৰণত 80 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে খগেন ডেকাই চামতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰ বিষয় শিক্ষক আছিল খগেন ডেকা প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া জিলাসমূহত বাতিল হোলীৰ বন্ধ 26 মাৰ্চত স্থানীয় বন্ধৰ দিন হিচাপে ঘোষণা নকৰিবলৈ দিছপুৰৰ নিৰ্দেশনা জিলা আয়ুক্তসকলক দিয়া হৈছে এই নিৰ্দেশনা স্থানীয় বন্ধ ঘোষণা কৰিলে মনোনয়ন পত্ৰ দাখিল পৰ্বত সমস্যা হ'ব চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক নিম্নমানৰ ইউনিফৰ্ম যোগান ধৰা ভেণ্ডৰসমূহৰ বিৰুদ্ধে কঠোৰ ৰাজ্যৰ শিক্ষা বিভাগ ইউনিফৰ্মৰ গুণগত মানদণ্ড চি কেটেগৰী হ'লে ভেণ্ডৰক শাস্তি বিহিব চৰকাৰে কলিয়াবৰ শিক্ষা সংমণ্ডলৰ নিৰ্দেশ মৰ্মে কলিয়াবৰ মহাবিদ্যালয়ৰ গৱেষণাগাৰত পৰীক্ষা কৰি থকা হৈছে ইউনিফৰ্ম লখিমপুৰৰ কণা নদীত দুৰ্ঘটনাগ্ৰস্ত এখন বাহন এই দুৰ্ঘটনাত মৃত্যু স্বৰাজ শংকৰ গগৈ নামৰ এজন লোক স্বৰাজ শংকৰ গগৈ লখিমপুৰ জিলাৰ আছুৰ সাধাৰণ সম্পাদক লখিমপুৰৰ পৰা ঢকুৱাখনালৈ গৈ থকা অৱস্থাত দুৰ্ঘটনাত পতিত হয় বাহনখন ব্যক্তিগত বাহনেৰে নিশা ঢকুৱাখনালৈ গৈ আছিল স্বৰাজ শংকৰ গগৈ জাৰ্মানীৰ যুৱকৰ মুখত মোদীৰ শ্লোগান দুদিনৰ বিজেপি কাৰ্যালয়ৰ সন্মুখত দেখিবলৈ পোৱা হ'ল এই দৃশ্য অসম ভ্ৰমণলৈ অহা জাৰ্মানীৰ টিলে
দুধনৰ বিজেপি নেতা কৰ্মীৰ মিলি দিলে ধ্বনি মোদী ধ্বনি দিলে বিদেশী যুৱকৰ মুখত ভাৰতীয় প্ৰধানমন্ত্ৰীৰ শ্লোগান শুনি উৎফুল্লিত হল বিজেপি নেতা কৰ্মী চাহ জনগোষ্ঠীয় লোকৰ সমস্যা সমাধানৰ ক্ষেত্ৰত প্ৰতিগৰাকী নিৰ্বাচিত জনপ্ৰতিনিধিয়ে আওকনীয় মনোভাৱ পোষণ কৰি আহিছে পুনৰবাৰ যাতে তেনে প্ৰতিনিধি নিৰ্বাচিত নহয় তাৰ বাবে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিশ্বনাথ জিলা আচ্ছা আৰু উৰিয়া যুৱ ছাত্ৰ পৰিষদে মৰিয়ানে চৈকতা চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি অসম চাহ নিগমৰ অধীনৰ বাগিচা কৰ্তৃপক্ষৰ শ্ৰমিকক বছৰ বছৰ ধৰি কৰি অহা প্ৰতাৰণাৰ বিৰুদ্ধে এই প্ৰতিবাদ ভূটানত উপস্থিত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ভূটানৰ পাৰো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত প্ৰধানমন্ত্ৰী মোদীক উষ্ম আদৰণি ভূটানৰ প্ৰধানমন্ত্ৰী আদৰণি জনালে প্ৰধানমন্ত্ৰী মোদীক দুদিনীয়া এই ভূটান ভ্ৰমণত দুয়োখন দেশৰ অংশীদাৰিত্ব আৰু অধিক শক্তিশালী কৰাত গুৰুত্ব আৰোপ কৰা হ'ব হিমালয় পৰ্বতমালাৰে আগুৰি থকা দেশখনৰ সৈতে ভাৰতৰ আছে পুৰণি সম্পৰ্ক ভাৰতৰ চৰকাৰৰ চুবুৰীয়া প্ৰথম নীতিৰ অংশ হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই ভূটান ভ্ৰমণ ভূটানৰ ৰজা জিগমে খেচাৰ নামগেল ৱাংচুকৰ সৈতে এখন সভাতো অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আন এজন ভূটানৰ শক্তিশালী নেতা শ্বেৰিং টবগেৰ সৈতে দ্বিপাক্ষিক আলোচনাত মিলিত মোদী ভূটানৰ থিম্পুত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হোৱাৰ লগে লগে কণ কণ শিশুসকলে উষ্ম আদৰণি জনায় এই আদৰণি অনুষ্ঠানত অভিভূত হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুটি কণ কণ শিশুক কাষলৈ মাতি একেলগে খোজত খোজ মিলোৱা দেখিবলৈ পোৱা হল বিহাৰত নিৰ্মাণৰত অৱস্থাত খহি পৰিল এখন দলং বিহাৰৰ মধুবনী জিলাৰ চুপৌলত নিৰ্মাণ কৰা হৈছিল দেশৰ সৰ্বাধিক দৈৰ্ঘ্যৰ দলংখন বাকৌৰ আৰু চুপৌলৰ মাজত নিৰ্মাণ কৰা দলংখনৰ তিনিটাকৈ খুঁটা খহি পৰে দুৰ্ঘটনাৰ সময়ত নিৰ্মাণৰত অৱস্থাত খহি পৰা দলংখনত কাম কৰি থকা কেইবাজনো শ্ৰমিক আহত হয় লগতে কেইবাজনো শ্ৰমিকৰ মৃত্যুৰ আশংকা কৰা হৈছে স্থানীয় প্ৰশাসনে আৰম্ভ কৰে উদ্ধাৰ অভিযান আৰু জয়েৰে আই পি এলৰ 17 সংখ্যক সংস্কৰণৰ আৰম্ভণি কৰিলে চেন্নাই ছুপাৰ কিংছে প্ৰথমখন খেলত আৰ চি বিক 6 উইকেটত পৰাস্ত কৰে চেন্নাই ছুপাৰ কিংছে প্ৰথমে বেটিং কৰি আৰ চি বিয়ে 176 ৰাণৰ টাৰ্গেট দিছিল চেন্নাইয়ে 18 অভাৰ 4টা বলত উইকেট 4টা উইকেট হেৰুৱাই বিজয় লক্ষ্যত উপনীত হয় আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ